ছাগলীৰ ৰিয়া চাই আছে কেতিয়া সিঁচি হ'ব, কেতিয়া খাম, কেতিয়া খাম। গুড মৰ্ণিং আপোনালোক সকলোকে, মোৰ অন্য এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ এইটো ভিডিঅ' চাই যাতে ভাল পায়। আজি হ'ল গণেশ পূজা, সেইকাৰণে ক'ৰবাত মন্দিৰত মানে যাম বুলি ভাবি আছিলোঁ। অথনিৰ পৰা মানে ভাবি আছোঁ, গা পাও ধৰিলোঁ গোটেই মূৰ চুবি যে চাকি জ্বলাব যাম বুলি। ইয়াত গণেশ মন্দিৰ ক'ত আছে নাজানো বাৰু, হাজবেণ্ডৰ লগত গ'লোহেঁতেন, কিন্তু যি বৰষুণ, বৰষুণৰ পৰা গণেশ পূজা মন্দিৰলৈ যোৱাটো দূৰৰে কথা, এই চোতালকে উলিয়াব পাৰি, চোতালখনতে ভৰি দিবলৈ পৰা নাই। যেনে তেনে গাটো ধুই আহিলোঁ ভিতৰলৈ, মাছো বৰষুণটো কমি যাব আৰু, গা চা ধুই কাপোৰ চাপোৰ পিন্ধো মানে, কিন্তু অলপো কমা নাই বৰষুণ। সেইকাৰণে ভাবি আছোঁ এতিয়া কি কৰোঁ কি কৰোঁ, ভাবি আছোঁ চাকি জ্বলাব যাম বুলি, কিন্তু বৰষুণটো কমাই নাই। এতিয়া কেইটা বাজিলে, 10টা বাজিলে, এতিয়ালৈকে বৰষুণ কমাই নাই, কি বা কৰোঁ। যিহেতু আজি মানে এতিয়া 11টা বাজিব হ'ল, অথনিৰ পৰা ৰখি আছোঁ বৰষুণ কমিব কমিব, বহিয়ে আছোঁ, মই খিৰিকীখনৰ গুৰিতে বহি আছোঁ। তেওঁ মানে অলপো মানে বৰষুণ কমা নাই, সেইকাৰণে মই ভাবিছোঁ আমাৰ ঘৰতে মানে গণেশৰ মানে মূৰ্তি আছে, তাতেই চাগে মই পূজা কৰিম আৰু, তাতে চাকি তাকি জ্বলাই তাতেই কৰিম। অথনিয়ে মনতে ভাবি থৈছোঁ ন চাকি জ্বলাম বুলি, আৰু নজ্বলালে মনটো নিজৰ ভাল নালাগে, কিবা এটা বেয়া লাগি থাকে, সেইকাৰণে ঘৰতে মানে আছে গণেশৰ মূৰ্তি, তেনেকুৱা এখন লৈয়ে মানে চাকি জ্বলাই কিনে থৈ দিম আৰু। মন্দিৰ যাব নাপালে গোটেই বৰষুণ আৰু ৰাস্তা বহুত বেয়া, ৰাস্তা বহুত বেয়া। অথনিৰ পৰা মোৰ বহি আছে, 11টা বাজিব হ'ল এতিয়া, আৰু কিবা খাবলৈও বনাবলৈ আছে, মাহঁতে দেউতাহঁতে খাব। মই বনাই আছোঁ এতিয়া ভাত, মন্দিৰ যোৱা আশাত মানে মন্দিৰৰ পৰা সেইপিনে মানে ভাত বনাম বনাম বুলি ভাবি থাকিলে মোৰ ইপিনেও নহ'ব, মোৰ সিপিনেও নহ'ব, সেইকাৰণে ভাতখিনি বনাই থৈ দিছোঁ আৰু আজৰি আৰু, ভাতখিনি বনাই থৈ দিলে আৰু চিন্তা নাই। এয়া ভাজিম, ভাজি বনাই আছোঁ, এয়া ভাত হৈ গ'ল আৰু এইখিনি হ'লে আৰু ভাত হৈ যাব আৰু। আৰু মন্দিৰটো যাব নাপালেই বৰষুণত, ৰখি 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 ভাত ভাতখিনিও বনোৱা নাই নেকি। পূজা কৰিবলৈ মই ৰেডি হ'লোঁ, এতিয়া পূজা কৰিম তাতে ভিতৰতে, ভিতৰতে আৰু গণেশৰ মূৰ্তিটো হেৰি কৰি ল'ম, তাতে পূজা কৰিম। গণেশৰ মূৰ্তি যিহেতু আছেই, মন্দিৰটো যোৱা নহ'লেই আজি, আৰু নি লৈ যাব বোলে, বৰষুণটো যোনদিনাখন নোহোৱা হ'ব সেইদিনাখন লৈ যাব বোলে, এতিয়া ঘৰতে কৰি ল'ম পূজা। গণেশটো মই এনেকেই পাতি লৈছোঁ, ইয়াতে চাকি জ্বলাম এতিয়া আৰু। তেলখিনি ক'ত আছে, তেলখিনি
পূজা করা হয়ে গেল আর সেবা করলো আর অথানি এপা মানে একটু খুব হয়েছে এটা কিনা তা খাই লোব লাগব মো পূজা করা হয়ে গেল মো একদম পূজা করা হয়ে গেল এটা আর খান্দি আর এটা টেনশন নাই অথানি পা ভাবি আসলো কত পূজা করিম কত পূজা করিম লাস্টত এ কলে ইয়াতে যদি মূর্তি আছে ন আমার ঘর তাতে কই থই দিয়া সেখানে মানে তাতে করলো এটা আর ঠিকই আছে কিন্তু চাই থাকব ভিডিওটি শেষরলকে আর মানে কি কি করবো আজি মরুয়া ফুল লাগিছে হেয়া এই ফুল ধুনিয়া লাগে মো ঘর পা আনিছিল লাগিছে তিনটা লাগি আছে নিজরে ভাল লাগে নিজে লগা বস্তুবর যেটা লাগে না ওলাই আছো অকমান সময় অথনে পা ওলাই আসিল না ওলাই যাম যাম বলে ওলাবতো নাপালে এটা বরষুণ মানে বতরটা ভাল করেছে সেখানে অল্প ওলাই আসো কত বা লাই নজানো বারো খালি আহিয়ে আসো বতরটা ভাল করে দিলে পুরা বরষুণ নাই আর সেখানে ওলাই আসো চাই থাকো ভিডিওটি শেষরলকে কত বা নিয়ে ঠিক নাই আজি খালি গে আর্মি ক্যাম্প বিচারি আসলো পাই গল চিকিৎসা আহি গল একদম রাতেপর মন গে আসলে না একদম দর্শন করি করি ফাইনালি আজি দর্শন করলো আজিয়ে যে বস্তু মনের পর বিচার না সেটা যে একদম মানে পুরা হবই আর না আজি প্রমাণ পাই গলো ভাবাই নাছিল আজি মানে দেখা পাম বলে আমি তো এনে ওলাইহে আহিছিল আজি পূজা দেখিম বলে মানে ভাবাই নাছিল এনে ওলাইহে আহিছিল আমি দুটা ওলাই দিল আর এটা কবাত বলে আরো বেলেগ জায়গা লো যাব কত বার নিয়ে নজানো দেখা দেখি বারো এয়া চাক মিছামাই আর্মি ক্যাম্পর ভিতর মানে সোমালো আর্মি ক্যাম্প মাঝি আইসো কোনপিনে যাম আমি আর্মি ক্যাম্প মাঝিয়া মোক দেখাব আনি কেবি হয় আর্মি কেবি চেগুন গছে না সব গছ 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 একে হেলিকপ্টাৰ ফিল চালে সেইপিনে কেমেৰা কৰিব নিদিয়ে সেইকাৰণে নকৰিলোঁ আৰু এতিয়া যিহেতু মই একোৱে খোৱা নাই ৰাতিপুৱাৰ পৰা একোৱে খোৱা নাই ভোক লাগিছে কিবা এটা খাবলৈ বিচাৰি ফুৰিছোঁ কিন্তু একোৱে পোৱাই নাই এতিয়ালৈকে এইটো ইমান ভোক লাগি আছে দোকানখন বিচাৰি পালোঁ কিবা খাবলৈ এতিয়া বহি আছোঁ দোকান এখন পালোঁ আৰু মই খানা শপিং চেন্টার ফ্রুট আর ফ্রিজ এখন পার্লার হয় এটা চুলিখিনি কাটি থ যাম পার্লারের পর মানে কিনা এটা সুদিব কারণে আহিছিল সোধা হয়ে গেল এটা যাও গে ওলাই দিল ইয়ারপা আজি যে একদম লাকি ভাল ধরছো কি কিনা ঘর আহি পাই গলোহি আজি একদম ভাবাই নাছিল গণেশ পূজা মানে চাব যাম বলে বা দেখিম বলে তেও দেখিলো আমি এনেই ওলাইহে গৈছিলো তাৰপিছত দেখিলো আৰু আমাৰ মনটো বহুত ভাল লাগিছে আৰু এতিয়া ঘর আহি পালোহি কাপোৰ চাপোৰ খুলি লওঁ তেন্তে ঠিক আছে চাই থাকো ভিডিঅ'টো ঠিক শেষলৈকে ইভিনিং সকলোকে মই নতুন আহি কিনে শুই গলোহি এতিয়া খোৱা উঠিছোঁ এতিয়া আমাৰ ঘৰত আহিছে আলহী মানে বৌহত আহিছে ওচৰৰ
আমাৰ গণেশ পূজাৰ মানে ইয়াত যেন উচৰ্গা কৰি দিছিলোঁ, এইখিনি বস্তু এতিয়া ভাঙিলোঁ, এইখিনি গণেশ পূজাৰ প্ৰসাদ। ঠিক গ'ল, এতিয়া চাহ তাহ বনাই খালোঁ গোটেইখিনি, এতিয়া খাম আমি সন্ধিয়াৰ কাৰণে খিচিৰি খাম। আজি ভাত নাখাওঁ বোলে, দিনটোতো মই ভাত খোৱাই নাই, মাহঁতে খালে, ৰাতিপুৱা ভাত দিলোঁ, সিহঁতৰ তিনিটাই খালে, মই বাৰু একো নাই খোৱা। আৰু এতিয়া বনাম খিচিৰি, মই নবনাওঁ বাৰু, মোৰ মানুহজনেহে বনাব, মই নাজানো আজিলৈকে খিচিৰি বনায়ো পোৱা নাই, নাজানো আৰু কেনেকুৱা হ'ব। আজি খিচিৰি খাম, চাই যাব ভিডিঅ'টো কি বনাই আজি খিচিৰি দেই। সেইকাৰণে আলু কাটি আছোঁ, এই টিকলু টিকলু আলুকৈ সিজি যাব। ইয়াত মেয়া ভোল জিকা আলু এয়া কচু দিব বোলে, মই আজি খাম কচু। কচু দি কিনে খিচিৰি খাই পোৱা নাই, মই এখন পিছল পিছল হয়নে ভালেই হয় ঠিক নাই, পিছত কৈ আছোঁ। আজি ইয়াত দিব, এয়া ঘৰৰে ভোল, এয়া ঘৰৰ জিকা, কি হয় থাকে চাই থাকিব দেই ভিডিঅ'টো। আমাৰ খিচিৰি কাৰিকৰ এইটো শুই আছে, কি চাই আছা? খিচিৰি ৰেচিপি চাইছা নেকি? কচু চচু দি বনাব, কি খিচিৰি বনাব নাজানো, একদম লাষ্টত খাই কিনে ধাবাত কি গৈ পোৱা নাই তুমি? হ'ব তোমাক বুৰ্বক বুলি ভাবিব, হ'ব দিয়া চাই থাকক খিচিৰি কি বনায়, তেওঁ দেখাম আপোনালোকে লাষ্টত দেখাম, আৰু একদম টেষ্ট কৰি মই একদম অৰিজিনেল ৰিভিউটো দিম। মই মিছা মিছা কথা নকওঁ, তোমাক একদম অৰিজিনেল কথাটো ক'ম হা, ঠিক আছে চাই থাকক। একদম পাকঘৰত আহি গ'লো, হৈ আমাৰ ৰান্ধনী দালি জোখ লৈ আছে, মই আদা নহৰু গুচাই দিছোঁ, ইমান কষ্ট কৰিব যেতিয়া মই গোটেইখিনি যোগাৰ কৰি দিছোঁ আৰু, আমাৰ বনাব আৰু হেতাখন লৰালেই হ'ব, চবেই যোগাৰ কৰি দিছে ন, কুকাৰ অথনিৰ পৰা এঘণ্টা হ'ল চিটি নাই, মই সেইকাৰণে চিটিয়ে এৰুৱাই দিলে, এতিয়া বোলে জুইলৈ নিব, জুইলৈ ট্ৰেঞ্চফাৰ কৰিব এতিয়া খিচিৰিখিনি, চাই থাকক কি খিচিৰি হ'ব ঠিক নাই, এয়া গেছ চেছ এৰুৱাই দিলে, খিচিৰি গতি মই কৈছোঁ কি কৈ অভাৰ স্মাৰ্ট এঘণ্টা হ'ল খিচিৰি সিজাও নাই, একো কৰাও নাই, আৰু শুকান বুটু দি দিছে ইয়াতে, হালধিও নাই, দুখনীয়া চা কালাৰ, তোমাক কোনখন ধাবা লাগিছে ঠিক নাই আৰু, এতিয়া জুইলৈ নিব দেই, গেছৰ জুইয়ে এইখিনি খিচিৰি গলাব নোৱাৰিলে, এতিয়া জুইত নিব, এতিয়া জুই কেৰাহী গেছত উঠাই দিছোঁ, এতিয়া জুইলৈ লৈ যাব, এবাৰ জুইলৈ আহিলে সেয়া মিলাই দিছোঁ, পানী ঢালিলা নাই? বৰ বেলেগ কাৰিকৰ কিন্তু দেই, এইটো বহুত বেলেগ, আৰু পানী ঢালা। অ' এই খিচিৰি ৰেচিপিটো আপোনালোকক যদি লাগে কোনোবাই মন কোনোবাই যদি বনাব বিচাৰে তেন্তে মোক কমেণ্ট কৰি জনাব, আমাৰ ইয়াও শিকাই দিব ধুনীয়াকৈ, এনেকুৱা খিচিৰি বনাইছোঁ গেছত একে থোপোকা লাগি আছে, গোটেইখিনিকে গোট বান্ধি গ'লগৈ, আৰু পানী ঢালা। মটৰ কোনে দিয়ে? শুকান মটৰ, শুকান বুট গোটেইবোৰ ঢালিছে চব ইয়াতে, নঢলা বস্তুৱে নাই, যি পাইছে তাকে দিছে। এইখিনি খিচিৰি বনি আছে, আৰু এইপিনে চাওক আমাৰ এতিয়া ছাগলীটোৱে চাই আছে, কেতিয়া খিচিৰি হ'ব, কেতিয়া খাম, কেতিয়া খামকৈ চাই আছে, দেখিছে এই জেগা ভঙা চিঙা বেৰ আমাৰ এইবিলাক একদম ডিঙি উলিয়াই দিব পাৰে ছাগলীয়ে, ভাবিছে কি বনাইছে, সিহঁতক খাবলৈ দিব বুলি ভাবিছে, টেষ্টি লাগে হ'ব ন বস্তুটো, একদম গোন্ধতে একদম সিহঁতে ৰখিবই পৰা নাই, ডিঙি উলিয়াই উলিয়াই দিয়ে, খাবি খা খা, বস্তুটো একদম ৰেডি হৈ গ'ল, চাবলৈ ৰেডি নে, সেয়া হৈ গ'ল। এয়া বাৰী দিছোঁ আৰু, ইমান কষ্ট কৰিছা তুমি, তাকেতো এই শুকান মটৰটো তোমাক কেইজনে শুকানেই হৈ আছে চাগে, নাই ভাল হৈ গ'ল, তুমি ইমান কষ্ট এতিয়া খাই চাবা কেনেকুৱা টেষ্ট হয়, তাৰপিছত মোক ক'বা, হৈ যাব হৈ যাব। খিচিৰি একদম পকাতে লৈ লৈছোঁ আমি চাৰিটা, এইটো হ'ল একে আচাৰ বটল, এইটো একদম খিচিৰিৰ লগত একদম পুৰা মজা কম্বিনেশ্যন, আৰু এয়া ফ্ৰিজৰ পানী, আৰু ইয়াক কেৰাহী ওচৰত চপাই লৈছোঁ, যাক লাগে মানে লৈ লৈ খাই থাকিব আৰু, বুফে ছিষ্টেম আৰু আজি মানে, এই জলদি খোৱা, লোভ লাগি আছে তোমাৰ নেকি? হ, লোভ নহয় মোক, ভোক লাগিছে।
নিজে বনাইছো তো কোবাই মহে খাই কম র আৰু কি সে খাই মেলি একদম বহিছো মানে মুছু গুৰাই গৈছিল কা ভুকা দিবে কোনে কা আৰু খিচিকনে ভালে হৈছে বাৰু ইমান মৰমত বনাইছে বনাই যে খুৱাইছে হেতুয়ে বহুত আৰু ভালে লাগিছে খিচিকনে বাৰু কিমান কষ্ট মূৰত মানে সেইখিনি হৈছেগৈ ঠিক নাই গেছে পাত্তা নাপালে সেইখিনি খিচিৰি গলাব নোৱাৰিলে লাষ্টত জুয়ে গলাব পাৰিছে জুই একদম বাঁহ হৈ দি দিছে পূৰা ভকভকাই জ্বলিছে ইয়াত মানে খৰিৰ অভাৱ নাই আমাৰ তাতো খৰি পাবই নাই ইয়াত একদম খৰিৰ অভাৱ নাই পূৰা এভেলেবেল খৰি আৰু এইটো ভিডিঅ' মই ইমানতে সামৰণি মাৰিছোঁ আশা কৰোঁ সকলোৱে মৰম দিব ভিডিঅ'টোত ঠিক আছে বাই বাই